নমস্কাৰ আপোনালোকক স্বাগতম জনাইছোঁ আজি আমি তৃতীয় অধ্যায়লৈ আগবাঢ়িম আগৰ ভিডিঅ' দুটা যদি আপোনালোকে এতিয়ালৈকে শুনা নাই মানে প্ৰথম আৰু তৃতীয় অধ্যায়টো এতিয়ালৈকে যদি শুনা নাই তেনেহ'লে লিংকটো ডেছক্ৰিপশ্যনত আছে তাত আপোনালোকে শুনিব পাৰিব বোলা আৰম্ভ কৰোঁ আজিৰ অডিঅ'টো এক প্ৰচণ্ড ধুমুহাৰ মাজেৰে আহি আমাৰ জীপ ৰিয়াচিৰ ৱৰ্কচাইটৰ চৰাই ঘৰৰ সন্মুখত থিয় হ'ল তিলা এটাৰ ওপৰত অৱস্থিত আছিল এই চৰাইঘৰ কোম্পানীৰ চাহাবসকল আৰু ইনভেষ্টিগেশ্যন কৰিবলৈ অহা চৰকাৰী বিষয়াসকলে এই চৰাইঘৰত সময়ে সময়ে থকা মেলা কৰিছিল আমি দুয়ো একেবাৰে তিতিবৰি আহিছিলোঁ লৰালৰিকৈ কাপোৰ কানি সলাই খোৱা বোৱা কৰিলোঁ আমি চন্দ্ৰভাগাৰ আনটো পাৰলৈ যাব লাগিব কাৰণ ইঞ্জিনিয়াৰ আৰু শ্ৰমিকহঁতৰ কেম্প আনটো পাৰত আছিল চন্দ্ৰভাগাৰ এই পাৰে মাথো কোম্পানীৰ ষ্ট'ৰ আৰু চৰাইঘৰটোহে আছিল মোটা ৱায়েৰেদি কৰা এখন অস্থায়ী দলং আছিল দুয়োফালে দুটা মজবুত বিলাৰৰ ওপৰত বন্ধা আছিল এই দলঙৰ ৰচী মানুহ উঠিলেই দলংখন কঁপে তলত চন্দ্ৰভাষাৰ ভয়ানক স্ৰোত এই দলংখনো মিলিটাৰীসকলে তৈয়াৰ কৰিছিল যাতে এই পথেৰে সিহঁতে পুঞ্জৰা জৰুৰী ঠাণ্ডা পানী দাবী ইত্যাদিলৈ যাব পাৰে এই অস্থায়ী ৰছীৰ দলঙৰ কাষে কাষে কোম্পানীৰ বাৰটা স্পানৰ দলঙৰ কাম আৰম্ভ হৈছিল তলৰ ছাবষ্ট্ৰাকচাৰৰ কাম আৰম্ভ হৈছিল ক্ৰেইনৰ মজবুত হাতোৰাই চন্দ্ৰভাগাৰ বুকু খান্দি উলিয়াই আনিছিল জাবৰ জোধৰ আৰু জলফাই বৰণীয়া কলা মাটি কুৱাখণ্ডা কাম পূৰ্ণ উদ্যমেৰে চলি আছিল মাধুৰ বাহুত খামুচি ধৰি মই খুপি খুপি চন্দ্ৰভাকা পাৰ হ'লোঁ শিলনী এখন পাৰ হৈ আনটো পাৰত ভৰি দিয়াৰ লগে লগে হঠাৎ মোৰ চকুত পৰিল দূৰৈ ঢাবিত জ্বলিব লাগিছে কেইবা কৰাও জুই ভাইব্ৰেটাৰ জেনেৰেটাৰৰ শব্দৰ বাহিৰে কতো আৰু একোৰে শব্দ নাই কিন্তু সেই জুইৰ পৰা যেন ধপ ধপ ফট ফট শব্দ ভাহি উঠিছে শ্ৰমিকসকলে এক নিৰ্দিষ্ট স্থানলৈ গতি কৰিছে আৰু উভতি আহিছে ছাটাইৰে কৰা তিনি কঠলীয়া ঘৰৰ দুৱাৰ মুখত থিয় হৈ মই মাধুক প্ৰশ্ন কৰিলো কিহৰ জুই সেইবোৰ তেওঁ ইতিমধ্যে এবাৰ তলৰ অফিচৰ পৰা আহিছিল সেইবোৰ কিহৰ জুই তেওঁ ভালদৰে জানিছিল কিন্তু মোৰ কথাৰ উত্তৰ নিদি তেওঁ ঘৰৰ ভিতৰত বস্তু বাহানিবোৰ পৰিপাটিকৈ থব ধৰিলে তেওঁৰ মুখৰ ভাৱ দেখি মই অনুমান কৰিলো কিবা কাৰণে তেওঁ অসন্তুষ্ট হৈ আছে গধূলি সময়ত গম পালোঁ ৱেল ছিংকিং চলি থকাৰ সময়ত হঠাৎ পানীৰ লেভেলৰ তলত নাদ এটা বহি গ'ল লগে লগে বাহিৰৰ পৰা পানী তলৰ নাদলৈ সোমাই গ'ল নাদৰ তলত কাম কৰি থকা মানুহকেইটা আৰু ওলাই আহিব নোৱাৰিলে বিস্ময়কৰ বিস্ময়কৰ ইমান ডাঙৰ দুৰ্ঘটনা ঘটিল হয়তো মেনেজমেণ্টৰ গাফিলতিৰ বাবেই কিন্তু নাই ইউনিয়নৰ শ্লোগান নাই ক'ৰ পৰা থাকিব আগেই উল্লেখ কৰিছোঁ ঊনৈছশ ছয়ষষ্ঠি চনত হেজাৰ হেজাৰ শ্ৰমিকে কাম কৰা এনেকুৱা প্ৰাইভেট কোম্পানীবোৰৰ ইউনিয়নেই নাছিল ইউনিয়ন আৰম্ভ হয় ঊনৈছশ সত্তৰ খ্ৰীষ্টাব্দত এই ইউনিয়নৰ এক শক্তিশালী ৰূপ আৰু এই ইউনিয়নক খুলি খুলি খোৱা দুৰ্নীতিৰ নাঙত ৰূপো মই পিছলৈ দেখা পাইছিলোঁ মাধুৱে অলপ বিশ্ৰাম নোলোৱাকৈ ছাইটলৈ ওলাই গ'ল কামৰ ক্ষেত্ৰত সেই সময়ত ইঞ্জিনিয়াৰ আৰু শ্ৰমিকৰ মাজত কোনো পাৰ্থক্য নাই ৱেলিংকিঙৰ এই সময়ত মাধুৱে তিনিটা তিনিটা শ্বিফ্ট কাম কৰিব লাগিছিল মাধু কামলৈ যোৱাৰ পাছত মই বাহিৰলৈ ওলাই আহিলো ছাটাইৰে কৰা এই ঘৰবোৰৰ পাছফালে শাৰী শাৰী বেৰেক আছিল শ্ৰমিকৰ ইমানবোৰ বেৰেক মই আগে পিছে দেখা নাছিলোঁ মাধুৱে কোৱা মতে এই শ্ৰমিকবোৰৰ বেছিভাগেই উৰিষ্যাৰ গাঞ্জাম জিলা আৰু মধ্য প্ৰদেশৰ ছত্তিশগড়ৰ মানুহ আছিল কোম্পানীৰ বিভাগীয় খালাচিবোৰ পাঞ্জাৱৰ পৰা আহিছিল বিস্ময়কৰ বিস্ময়কৰ ছয়টা শ্ৰমিকৰ মৃতদেহ সৌৱা তিনিশ গছ জোৰত জ্বলিব লাগিছে অথচ কোনো হাই উৰুমি নাই ইঞ্জিনিয়াৰ ইনচাৰ্জৰ গাফিলতিৰ বাবে কোনেও তেওঁক বুকুত খামুচি ধৰি বাহিৰলৈ টানি অনা নাই চব মানি লৈছে নিৰ্বিবাদে এৰা ঊনৈছশ ছয়ষষ্ঠি চনৰ চন্দ্ৰভাগৰ শ্ৰমিকে চব মানি লৈছে দুই চন্দ্ৰভাগাৰ ৱৰ্ক চাইটত শ্ৰমিকসকলক লৈ মই উপন্যাস লিখিবলৈ চেষ্টা কৰিলোঁ কামৰ হেঁচাত মানুহে দিনৰ দিনটো ৱৰ্ক চাইটতে থাকিব লাগে একাউণ্টেণ্ট ছুপাৰভাইজাৰ টাইম কিপাৰ আৰু ইঞ্জিনিয়াৰৰ পৰিবাৰ পৰিবাৰসকলৰ লগত মোৰ বন্ধুত্ব ঘটিল ওচৰে পাজৰে ওচৰে পাঁজৰে থকা বজাৰ হাট ইত্যাদিত আমি প্ৰায়ে ঘূৰি ফুৰিব আৰম্ভ কৰিলোঁ ৰাজৌৰীলৈ যোৱা আলিৰখন জংঘলতো আমি কেতিয়াবা ফুৰিবলৈ গলো চাৰিওফালে মাথো জংঘল কটাৰ গোন্ধ আছিল এক প্ৰকাৰৰ বিচিত্ৰ হালধীয়া লতাৰে এইবোৰ হাবি জাতিষ্কাৰ হৈ আছিলৰ খেতিও আছিল ওচৰৰ গাঁৱৰ মানুহে আহি এই খেতি কৰিছিল ৰাজৌৰীলৈ যোৱা আলিত পেট্ৰলৰ গোন্ধ এটা অহৰহ উৰি ফুৰিছিল জংঘলত এটা শ্বহীদ বেদী থকাৰ কথা সকলোৰে মুখে মুখে শুনা গল এই বেদীত ব্ৰিটিছৰ গুলীত নিহত হোৱা বিপ্লৱী এটাৰ হেনো সমাধি আছিল সমাধিটোক মুছলমান পীৰ এগৰাকীয়ে শাৰী মচি পৰিষ্কাৰ কৰি ৰাখিছিল শুনা গল এই গৰাকীয়ে মানুহৰ কপাল চাই ভৱিষ্যতৰ কথা কব পাৰে স্বাধীনতাৰ যুদ্ধত প্ৰাণ দিয়া খোৱাসপুৰৰ গৰ্ভৱতী মহিলা জান বেগম আৰু মহল্লা জালাল চাহিবৰ বেগম বহাৰুৱে ব্ৰিটিছ অফিচাৰ এটাৰ মুখলৈ এটা কাঙৰি মাৰি পঠোৱা বাবে গুলীয়াই হত্যা কৰা শুনিছিলো কাংৰি মানে হৈছে কাশ্মীৰীসকলে কাপোৰৰ তলত লৈ ফুৰোৱা মাটি আৰু পেটৰ বাস্কেট এই বাস্কেটত আঙঠা ৰখা হয় যাতে ই প্ৰচণ্ড শীতটো শৰীৰ গৰম কৰি ৰাখিব পাৰে শ্ৰীনগৰৰ মুছলিম বজাৰৰ ফাজিল নামৰ মহিলা এগৰাকীকো গুলীয়াই হত্যা কৰা শুনিছিলোঁ কিন্তু ৰিয়াছিৰ হাবিৰ এয়া কোন শ্বহীদ আছিল নেজানিছিলোঁ কিয় জানো এই শ্বহীদ বেদীলৈ গৈ পীৰগৰাকীৰ ওচৰত বহি মোৰ ভৱিষ্যতৰ কথা শুনিবৰ মন গ'ল মাধুৱে তিনিটা ছুইফটত কাম কৰিছিল তদুপৰি ছাইটৰ মেনেজাৰে অহৰহ কাম পৰিদৰ্শন কৰিছিল যুদ্ধৰ ভাবুকিৰ বাবে সতৰ্ক হৈ থাকিবলৈ চন্দ্ৰভাকাৰ এই দলং বৰ প্ৰয়োজন আছিল গতিকে তেওঁক এই পীৰগৰাকীৰ ওচৰলৈ লৈ যাবলৈ কবৰ মোৰ হৎ নগ'ল ছাইটৰ ইঞ্জিনিয়াৰসকলে ৰবিবাৰেও কাম কৰিব লাগিছিল মোৰ নতুন বন্ধুসকলক সুধিলোঁ কিন্তু তেওঁলোকৰ কোনেও বীৰক চাবলৈ যাব নোখোজে জংঘলৰ মাজত যাবলৈ ভয় কৰে শেষত নাকৈয়া নামৰ তেলেগু শ্ৰমিক এটা আৰু মোৰ বন কৰা উৰিয়া এজনীয়ে মোৰ লগত পীৰক সাজু হ'ল মাধুৰ পৰা অনুমতি ল'লে বাধা আহিব বুলি আমি তিনিও মাধুৱে দুপৰীয়াৰ ৱৰ্কচাইটলৈ ওলাই যোৱাৰ লগে লগে কোবাকোবিকৈ মুছলমান পীৰৰ শ্বহীদ বেদীলৈ গমন কৰিলো পুঞ্চ আৰু ৰাজৌৰিলৈ সৈন্য বাহিনীয়ে অহা যোৱা কৰিবলৈ এইপিনেই নতুন আলি কৰি দিয়া হৈছিল পেট্ৰল আৰু নতুন মাটিৰ গোন্ধ চাৰিওফালে উৰি ফুৰিছিল আমি এই নতুন ৰাস্তা এৰি জংঘলৰ ভিতৰত সোমালোঁ ৰাতিপুৱাৰ পৰা বতৰ গোমা আছিল সেইপিনে আমাৰ বৰ বেছি ভূক্ষেপ নাছিল লেং পেংকৈ ওখ এঙাৰতকৈও কলা বৰণৰ প্ৰায় চল্লিছ বছৰ বয়সীয়া নাকৈয়াই হাতত ছাতি এটা লৈ আগে আগে গৈ আছিল মোৰ পিছে মোৰ পিছে পিছে পদ্মাবাই তাই বুঢ়ী আৰু পূজা অন্ধ্ৰৰ মানুহ বৰণ বগা যদিও সমগ্ৰ মুখমণ্ডলত কলা কলা টেট চিহ্নৰে ভৰা আকাশত ভালকৈয়ে ডাৱৰ গোট খোৱা বাবে আমি বৰ কোবাকোবিকৈ আগবাঢ়িছিলোঁ এই জংঘল যে বৰ জয়াল আছিল এনে নহয় পাইন ৱালনট আৰু দুই এডাল ওখ ওখ চেগুণৰ গছ আছিল যদিও কাশ্মীৰ উপত্যকাৰ ওপৰৰ পিনে চেগুণৰ গছ এক প্ৰকাৰ নাছিলেই হালধীয়া লতাই আৱৰি ধৰা সেই অচিনাকি জপোহাও আছিল এই জপোহাবোৰ যিবোৰ ঠাইত আছিল সেইবোৰ ঠাইহে বৰ জয়াল যেন ভাৱ হৈছিল লুং লুঙীয়া পথ এটাৰে আমি আগুৱাই গলো এই পথেৰেই উভতি অহা গুজৰ গোৱাল কিছুমানক লগ পালোঁ সাধাৰণতে ইহঁতে পৰ্বতত বাস কৰে শীতৰ আগে আগে তললৈ নামি আহে ওখ পৰিষ্কাৰ বৰণৰ বৰ মজবুত মানুহ ইহঁত নাকয়াই তাৰ বিচিত্ৰ হিন্দীৰে সিহঁতক প্ৰশ্ন কৰিলে পীৰ বাবা কা দেৰা কাহা সিহঁতে ইটোৱে সিটোৰ মুখলৈ চালে আৰু কোনো উত্তৰ নিদিয়াকৈ কোবাকোবুকৈ আগুৱাই গল আকাশত ডাৱৰ গোট খাইছিল বাবেই হয়তো সিহঁতে বৰ খৰখেদাকৈ আগুৱাই গল আমিও আগুৱাই যাব ধৰিলো পদ ঠিকেই আছিল পদ্মাবায়ে আগেয়ে হেনো এবাৰ আহিও গৈছে এইবাৰ তাই ক কোৱাই আগুৱাই গল নাকয়া আৰু মই তাইৰ পিছে পিছে আগবাঢ়ি গলো হঠাৎ এটা ডাঙৰ জপোহা খৰ মৰাই উঠিল লগে লগে জপোহাটোৰ আঁৰৰ পৰা এটি নাৰী মূৰ্তি ওলাই আহিল মোৰ বিস্ময়ৰ সীমা নাথাকিল তাই একেবাৰে নাঙত হৈয়ে আমাৰ সন্মুখত থিয় হল তাৰ পাছত জঁপিয়াই যোৱাৰ দৰে গৈ ওচৰতে খুলি থোৱা শতচিহ্ন কাপোৰ এডমৰ ওপৰত হাম খুৰী খাই পৰিল লগে লগে ওলোটা পিন্ধাই দুটা মিলিটেৰিয়ে ডপ ডপাই লৰি গ'ল তিৰোতাজনীয়ে কাপোৰ কানিখিনি খচমচকৈ পিন্ধি আমাৰ আগৰ আগেৰেই লৰ মাৰিলে আমি তিনিও একে ঠাইতে কিছু সময় স্তব্ধ হৈ থাকিলোঁ পদ্মাবায়ে তাইৰ অদ্ভুত উচ্চাৰণেৰে ক'লে তাই কোম্পেনীৰ মানুহ হাৰেংখাৰৰ দলঙৰ কোৱাত পৰি গিৰিয়েক মৰিছে আমাৰ ঠিকাদাৰৰ লগত অহা মানুহ তাইৰ ল'ৰা ছোৱালী তিনিটাই খালাচিহঁতৰ লংগৰে পংগৰে ভিক্ষা কৰি ফুৰে মই আৰনাত কৰি উঠিলো কিন্তু এই জংঘলত মিলিটাৰী কেইটাৰ লগত বেশ্যা বিশ্বা মই আৰত কৰি উঠিলো সেইবাবে জীৱনত প্ৰথমবাৰৰ বাবে মই মোৰ চকুৰ আগত এজনী বেশ্যা দেখিলো হাড় ছাল ওলোৱা দেহত ট ট টকৈ জিলিকি আছিল দুটা মাংসৰ লদা সেয়া তাইৰ উন্মুক্ত স্তন এৰা জেং খৰিৰ দমৰ এটাৰ ওপৰত কুণ্ডলী পকাই থকা দুটা সাৱ তাইৰ স্তন আমি আগুৱাই গলোঁ আকাশ ডাৱেৰে ছাটি ধৰিলে মই ইমান দূৰ বুলি জনা নাছিলোঁ লাহে লাহে মন আকাংক্ষ ভৰি আহিল মাধুক কৈ নাহি যে বৰ বেয়া কৰিলোঁ ঠিক এনে এটা ভাৱ মোৰ মনলৈ আহিব ধৰিলে কঁঠালৰ পাতৰ দৰে বহল পাতৰ ৱালনাট গছৰ সৰু সুৰা অৰণ্য এখনো আমি পাৰ হলো বাৰে বাৰে বেইচাৰ সেই দেহ আৰু জেংখৰি এডমৰ ওপৰত কুণ্ডলী পকাই থকা সাপৰ দৰে লগা তাইৰ স্তনৰ কথা মনত পৰিল আৰু এটা সময়ত আমি সঁচাকৈ গৈ মুছলমান পীৰগৰাকীৰ আৱাসস্থানত উপস্থিত হ'লোঁ মই শ্বহীদৰ মাজৰ এটা দেখিলোঁ কিন্তু শ্বহীদগৰাকীৰ নাম ঠিকনা একো নাই যুদ্ধৰ খাৰ বাৰুদ ৰখা ঘৰৰ দৰে লগা এটা পৰিত্যক্ত ঘৰৰ ভেটিত পীৰগৰাকীয়ে তিৰপাল ইত্যাদি অস্থায়ী বাসস্থান কৰি লৈছে পীৰগৰাকীক আমি পদ্মাসন কৰি থকা অৱস্থাত দেখা পালোঁ তেওঁ এটা ফিনা জাতীয় মলিয়ন পাঞ্জাৱী পিন্ধি আছিল দাড়ি চুলি দীঘল আৰু পকা ভৰি দুখন একেবাৰে উদং হাড় ছাল ওলোৱা চেহেৰা ডিঙিৰ ছাল কোঁচ খাই কোচ খাই কেইবা তৰপো বান্ধিছে তদুপৰি পীৰৰ গাল দুখনো একেবাৰে ভিতৰলৈ সোমাই গৈছে তেওঁ এবাৰ চকু মেলি আমাৰ মুখলৈ মূৰ তুলি চালে তাৰ পাছত আকৌ চকু মুদিয়ে কলে তেওঁৰ ওচৰত আঁঠু কাঢ়ি মই যেন কব খুজিলো কোৱা মাধু ভালে থাকিবনে কোৱা সৌ শ্ৰমিকবোৰ সিহঁতক দাহ কৰা জুই মই যাতে আৰু কেতিয়াও চাব লগা নহয় মাধুৰ লগত ব্ৰাঞ্চে ব্ৰাঞ্চে ঘূৰি ফুৰিলেও মই যাতে এই জুই চাব লগা নহয় কোৱা মোৰ মনলৈ আত্মহত্যাৰ ভাৱ যাতে আৰু কেতিয়াও নাহে মাধু নাই নাই তেওঁ মোৰ মুখলৈ চকু মেলি পৰ্যন্ত নাচালে ওহ কি কৰা যায় কি কৰা যায় তেওঁ মূৰ তুলি নাচায় পদ্মাবাই আৰু নাকয়া দুয়ো চেষ্টা কৰিলে পীৰৰ সন্মুখত মূৰ বোৱাই নাকয়াই এক প্ৰকাৰ দীঘল দিয়ে পৰিল নাই পীৰে মোক নুখুলিলে লাহে লাহে আকাশ একেবাৰে ডাৱৰে চাটি ধৰিলে দুই এটোপাল বৰষুণৰ পানী আমাৰ শৰীৰত পৰিব ধৰিলে ভাৱ হ'ল পীৰ বাবাই সমাধিত বহিছে এতিয়া মই মূৰ আখলিয়াই থাকিলেও বাবাই হয়তো মূৰ তুলি নাচাব নাকৈয়াই চিঞৰিব ধৰিলে জবৰদস্ত বাৰিষ আইগি জবৰদস্ত বাৰিষ আইগি আমি যেনেদৰে আহিছিলো তেনেদৰে কবাকবি ছাইটৰ পথ ধৰিলো সুৰ সুৰকৈ বৰষুণ পৰিবলৈ ধৰিলে নাকৈয়াই ছাতিটো মেলি ধৰিলে যদিও সি কোনোমতে ছাতিটো থিৰেৰে ৰাখিব নোৱাৰিলে আমি তিনিও তিতি একেবাৰে জুৰুলি জুপুৰি হ'লোঁ তদুপৰি হঠাতে একেবাৰে অন্ধকাৰ হৈ অহাৰ বাবে পদ্মাবাই চকুৰে ভালদৰে দেখা নেপাইছিল তাইৰ দৃষ্টিশক্তি একেবাৰে দুৰ্বল আছিল তাই উজতি খাই কেইবাবাৰো ওফৰিয়েই পৰিব খুজিলে অন্ধকাৰত আমাৰ সন্মুখৰ কোনো বস্তু নেদেখা হৈ আহিল গ্লানি আৰু ভয়ত মই ঠক ঠককৈ কঁপিব ধৰিলোঁ আমি তিনিও এটিয়ে আন্তিক সাৱটি ধৰি খুপি খুপি আগুৱাই গ'লোঁ ঠিক এনে সময়তে সন্মুখৰ পৰা এডল মানুহ আগুৱাই অহাৰ শব্দ শুনা গ'ল সুৰ সুৰ গপ গপ শব্দ কৰি আগবাঢ়ি অহা স্পষ্ট দেখা পালো মোৰ বুজিবলৈ বাকী নাথাকিল সেয়া মাধু হয় হয় সেয়া হাতত টৰ্চ লৈ মাধু আগুৱাই আহিছে কেম্পলৈ নিৰ্বিঘ্নে উভতি আহিলো যদিও পিছদিনা মোৰ তীৰ কপে জ্বৰ জ্বৰ উঠিল বৰষুণ আৰু এই নতুন বতৰে মোৰ শৰীৰৰ ওপৰত এক অদ্ভুত প্ৰতিক্ৰিয়া কৰিবলৈ যেন আৰম্ভ কৰিলে নাকয়া আৰু বুঢ়ী পদ্মাবাইৰ কিন্তু একো নহ'ল ধূলি বালি ৰ'দ বৰষুণ সহ্য কৰা সিহঁতৰ শৰীৰ আৰু মোৰ শৰীৰৰ প্ৰভেদ মই স্পষ্ট দেখা পালোঁ দিনৰ দিনটো মাধুৱে গাধৰ দৰে পৰিশ্ৰম কৰে ৰাতি আহি তেওঁ মোক বিচনাতে পৰি থকা দেখে এই সময়তে এদিন দুভাগ ৰাতি হঠাৎ সাৰ পাই দেখিলোঁ মোৰ ভৰিৰ শিতানৰ পিনে মাধু বহি আছে মই আৰ্টনাত কৰি উঠিলোঁ তুমি হোৱা নাই মাধুৱে নিৰুত্তৰ হৈ থাকিল মোৰ এই সাধাৰণ জ্বৰৰ বাবে তুমি এনেদৰে বহি আছা এইবাৰো মাধু নিৰুত্তৰ হৈ থাকিল তেওঁৰ মুখ আৰু কপালৰ ৰেখা দেখি মোৰ চকু ভৰি আহিল মই তেওঁৰ হাত এখনত ধৰি ক'লো মই কেতিয়াও আৰু তোমাক নুশুধাকৈ ঘৰৰ বাহিৰ নহওঁ কোনোবাই যদি মোক স্বৰ্গৰ দুৱাৰ খোলা থকা বুলিও কয় মই সেই দুৱাৰেদি তোমাক নুশুধাকৈ কেতিয়াও নাযাওঁ অন্ধকাৰৰ মাজতো মই অনুভৱ কৰিলো মাধুৱে যেন হাঁহিবলৈ চেষ্টা কৰিছে কাশ্মীৰৰ ৰিয়াচিৰ চন্দ্ৰভাগা নদীৰ সেই ব্ৰাঞ্চত তিনি হেজাৰ শ্ৰমিকে একেবাৰে নিৰ্বিবাদে কাম কৰা দেখিলো ৱৰ্কচাইটৰ কোৱাৰী চাটাৰিং প্লেটৰ দম বালিৰ স্তুপত ক্ৰেইনৰ সাকোটা নাই নাই ক'তো ৰঙা পতকাৰ ভিৰ নাই শ্ৰমিকৰ বেৰেক অফিচ ইঞ্জিনিয়াৰ অভচিয়াৰ ব্ৰাঞ্চ মেনেজাৰৰ কোৱাৰ্টাৰ নাই নাই ক'তো একো নাই কোনেও কাৰো বিপক্ষে ক'তো শ্লোগান লিখি থোৱা নাই আনহাতে উৰিষ্যাৰ গাঞ্জামৰ আৰু মধ্য প্ৰদেশৰ ছত্তিশগড়ৰ পিছৱাকাৰৰ ঠিকাদাৰৰ লগত অহা শ্ৰমিকৰ দুৰ্দশাৰ ছবি মোৰ চকুৰ আগত দিনে দিনে স্পষ্ট হৈ আহিল মই গম পালোঁ কাশ্মীৰত সেই সময়ত ডেইলি পেইডৰ ৰেট আছিল তিনি টকা পঞ্চাছ পইচা কিন্তু শ্ৰমিকক দিয়া হৈছিল দুটকা পঞ্চাছ পইচা কোনেও মুখ খুলিব নোৱাৰিছিল কোনোবাই মুখ খুলিলেও ঠিকাদাৰে একেবাৰে নাঙত কৰি কোম্পানীৰ পৰা খেদি দিয়াৰ ভাবুকি দিছিল যিবোৰ গাঁৱৰ পৰা এই শ্ৰমিকসকলক অনা হয় সেই গাঁৱৰ মুখিয়ালয়ৰ ঠিকাদাৰৰ মাজত গোপন জনা বুজা হৈছিল কিছু টকা আগতীয়াকৈ দিয়া হৈছিল ঠিকাদাৰে আশাও দিছিল ৰেট বাঢ়িব বুলি কিন্তু ৰেট কোনোজনীয়ে নেবাঢ়িছিল ঠিকাদাৰৰ সেই কথা একেই কথা কোম্পানীয়ে ৰেট বঢ়োৱা নাই কিন্তু কোম্পানীৰ প্ৰকৃত কথা সিহঁতে জানিছিল নে নাঙত হৈ কোম্পানীৰ পৰা খেদা খোৱাৰ ভয়ত সিহঁতে কাৰোপিনে যেন ভালদৰে মূৰেই তুলি চাব নোৱাৰিছিল সিহঁতক সঁচা কথা উমান দিবলৈ লোকেল লিডাৰ পৰ্যন্ত নাছিল নিজৰ নিজৰ কাৰ্ডত কি লিখা আছিল এই কথা কোনেও নেজানিছিল সেয়া ঊনৈছশ পয়ষষ্ঠি চনৰ ভাৰতবৰ্ষৰ প্ৰাইভেট কনষ্ট্ৰাকশ্যন কোম্পানীসকলৰ এটা নাঙত ৰূপ আছিল ইউনিয়ন নোহোৱাকৈ কাম কৰা তিনি হাজাৰৰো কয়দীৰ দৰে একে অৱস্থা আছিল যি কয়দীৰ কণ্ঠৰ পৰা প্ৰতিৰোধৰ কোনো শব্দই ফুটি নুঠিছিল সিহঁতে ঠিকাদাৰৰ গোলামীৰ বাহিৰে আন একো নেজানিছিল ঊনৈছশ ছয়ষষ্ঠি খ্ৰীষ্টাব্দৰ অক্টোবৰ মাহত মাধু কাশ্মীৰৰ মোঘালাৰ ঠাণ্ডা পানী টাবিৰ দলঙত দলঙৰ ব্ৰাঞ্চ মেনেজাৰ কৰি চন্দ্ৰভাকাৰ পৰা ঠাণ্ডা ঠাণ্ডা দায়িত্ব গ্ৰহণ কৰা মাধুৰ সেয়া এই মোঘেলা অৰণ্য আৰু প্ৰাকৃতিক দৃশ্যৰাজিৰ মাজৰ এখন তেনেই সৰু স্থান ঠাণ্ডা পানী তাবি নদীটিৰ স্ৰোত কম কিন্তু এনেকুৱা পৰিষ্কাৰ পানী মই আগে পিছে দেখা নাছিলো শুনিছিলো জাপানৰ হুমিদা নদীৰ পানীত জাপানৰ সুন্দৰী গাইচাসকলে নিজৰ মুখ চাইছিল আৰু প্ৰসাধন কৰিছিল কাশ্মীৰৰ ঠাণ্ডা পানী তাবি নদীৰ পানীত মুখ চাই মই সেই কথা মানি গৈছিলো ৱৰ্কচাইটৰ চাৰিওফালে পাক দি এই নদীয়ে পুঞ্চৰ পিনে গতি কৰিছে নদীৰ বুকুত ডুবকৈ থকা মুগা বৰণীয়া বগা ছাই বৰণীয়া বেঙুনীয়া ইত্যাদি অনেক বৰণৰ অনেক আকৃতিৰ শিলৰ মাজে মাজে একো একোটি পানীৰ ঢৌৰ দৰে ট্ৰাউট মাছে ঘূৰি ফুৰে সৰু ৰৌ আৰু কুহী মাছৰ পোৱালিৰ দৰে লগা মাছবোৰে এক নৃত্যৰ লয় লয়েৰেহে যেন শিলৰ ওপৰেৰে অহা যোৱা কৰে পানীৰ কল কল আৱাজ আৱাজ আকাশেৰে উৰি যোৱা এজাক মৌ মাখিৰ আৱাজৰ দৰে শুনা যায় ইমান নিশ্চিন্ত ভাৱে ঘূৰি ফুৰে এই মাছবোৰ পানীত কেতিয়াবা মই এনেয়ে হাত পাতি থওঁ মোৰ হাতৰ ওপৰেৰে মাছবোৰ অহা যোৱা কৰি থাকে তাবিৰ আনটো পাৰত গ্ৰীফৰ অৰ্থাৎ জেনেৰেল ইঞ্জিনিয়াৰিং ফ'ৰ্চৰ বেটেলিয়ান এটা থাকে বেটেলিয়ানটোৰ অধিকাৰী মেজৰ সিং নামৰ এজন অত্যন্ত সুদৰ্শন বিহাৰী যুৱক তেওঁৰ দলত আছিল কেপ্টেইন লেফ লেফটেনেণ্টকে আদি কৰি কেইবাজনো অফিচাৰ এইটো তেওঁলোকৰ নন ফেমিলি টেনশ্যন নিজৰ পৰিয়ালবৰ্গক তেওঁলোকে লগত ৰাখিব নোৱাৰিছিল সেইবাবে আমি যেতিয়া সময় উলিয়াই তেওঁলোকৰ ওচৰত উপস্থিত হৈছিলোঁ নাইবা তেওঁলোকে যেতিয়া আমাৰ ওচৰলৈ আহিছিল তেওঁলোকে আনন্দত উৰুলীকৃত হৈ পৰিছিল মেজৰ সিংহই ইউনিটৰ ভিতৰত এখন বেডমিণ্টন ক'ৰ্টো সাজি থৈছিল তাত কিন্তু সাধাৰণ মানুহক খেলিবলৈ দিয়া নহৈছিল এদিন মেজৰ সিংহে বৰ আগ্ৰহেৰে মোক নিমন্ত্ৰণ কৰিলে তেওঁৰ কোৰ্টখনত খেলিবলৈ মাধুৱে মোৰ মনৰ ভাৱ জানি হাঁহি হাঁহিয়ে ক'লে চি উইল প্লে' ইফ ইউ এলাউ দ্য ৱাইভছ অফ জুনিয়ৰ ইঞ্জিনিয়াৰ অ'ভাৰচিয়াৰ ফ'ৰ মেন এণ্ড ক্ৰেণ্ড ডাইভাৰ্ছ টু প্লে ইন দ্য ছেম ক'ৰ্ট কোৰ্টখন সকলোৰে বাবে খুলি দিয়া হ'ল যদিও খেলিবলৈ এগৰাকী জুনিয়ৰ ইঞ্জিনিয়াৰৰ ঘনীয়েকৰ বাহিৰে কোনো নাহিল ফ্লাছ লাইটৰ বন্দোবস্ত হ'ল আমি বহু ৰাতিলৈকে খেলিবলৈ আৰম্ভ কৰিলো মেজৰ সিংহই এদিন মাধু আৰু মোক সেই ঠাই দেখুৱাবলৈ আনিলে যি ঠাইৰ পৰা পাকিস্তানী সেনাই অহা যোৱা কৰা ট্ৰাকবোৰ একেবাৰে স্পষ্টকৈ দেখা যায় ৱাইলনাড আৰু এবিত সোণাৰু জাতীয় গছেৰে ভৰপূৰ এই পাহাৰ গ্ৰীফৰ কেম্প ইয়ালৈ অহাৰ আগেয়ে বনৰীয়া ছাগলীৰ পাল এটাই ইয়াত ঘূৰা ফিৰা কৰিছিল কিন্তু গ্ৰীফৰ জংঘৰ হৰ সৰণিৰ লগে লগে বনৰীয়া ছাগলীৰ খুৰাৰ শব্দও শেষ হৈ গল শুনা যায় এই বনৰীয়া ছাগলীৰ গতিৰ লগত হেনো ফেৰ মাৰিব পৰা কোনো পশুপক্ষী এই খণ্ডত নাই এদিন মেজৰ সিংহই শত্ৰু সেনাৰ পৰা অধিকাৰ কৰি লোৱা এটা ক্ষত বিখ্য টেংক আমাক দেখুৱালে আখনূৰৰ পথত পৰিচ জংঘাত তুলিছিলো এই কথা কওঁতে গৌৰৱত তেওঁৰ চকু তিৰ বিৰাই আছিল কিয় ক'ব নোৱাৰো এই মৃত সৈনিকেইটাৰ প্ৰতি এক ধৰণৰ অনুকম্পাত মোৰ মন ভৰি আহিছিল মোৰ প্ৰিয়